Kristen manu vision do ami khan phekai bhal pra tai jungle ula time de sapa kurigena guide kurigena bhal pra tai ke pani digena bhal pra seva kurigena tai lokote dangor kurubole die dangor hoi jai phul khile guti dhurigena itu guti to paki ja piche itu kha time te kiman mitha ar mon de bi kiman shanti lage ami khan jeevan to sob manu be bhali lage sob manu be bhali bisare holi be bhal pabo nimite apni ke seva kiman kurubo lage ভালি লাগে তো ভাল লাগি আছে সব মানুহ বি হলে বি ভাল কাম কৰি যাইছে গলে না ভাল একশন তো শিকাইছে গলে না ভাল একশন তো শিকিবলৈ আছে এইটো তাই খান ফলো কৰিবলৈ আছে আমি লা পিছলা জেনাৰেশ্যন নি বি এনেকা শুনে নুশুনে বিয়া আৰু ভাল লাগা ডিফিনেশ্যন দে বিয়া মানুহ তাই পইচা ধন বেছি আছে আগেতে তাই ভাল ভাল ক'ব হলে বি পিছতে সব মানুহ কয় ইটো মানুহ তো বেছি বিয়া আছে মানুহ কি দুখী পঞ্চায় তো তাই pra ki kam kuri kena aye ase itu tala bacha pra follow kuri ar itu bacha la bi action to same enekai ho jay tai ama nisna tai baba nisna tai bhai nisna tai sister nisna na itu nisna action to ni pichela generation bi follow kuri jai apni khan jani ase hole bi ami khan jitia আজি দিন মই একজনকে মদত কৰি কেনা আহি আছে আহা দিনতে আৰু দুইজন তিনজন চাৰজন এনেকা কৰি কেনা মদত কৰি কেনা আমি আহিব সেৱা তো আপনি কে মান কৰিব লাগিব দিন ৰাত আপনি সেৱা তো তাই লগতে কৰিব লাগিব তেতিয়াই ইটো গাছ তো ফ্ৰুটস তো ভাল দিব আৰু ইটো গুটি তো আপনি পাকা পিছে খা টাইম দি মা মিঠা আৰু মন দি কে মান শান্তি পবিত্ৰ ঈশ্বৰ লা নাম দে তো ইটো হাসি ঈশ্বৰ লগা ৰাস্তাতে বেৰা কেনা গুটি ভাল লাগাইছে কইলে আপনি লাগা জীবন দেবে সদায় ভাল হবলে আছে কিলে কইলে আপনি গাইড করি লেবি ন করি লেবি আপনি লা অ্যাকশন ব্রা তাই লগতে গাইড করি আছে আপনি লা অ্যাকশন ব্রা তাই লগতে শিকাই দি আছে তো তাই কেনেকা বিয়া হবো তাই কেনেকা বিয়া রাস্তাতে যাব তাই কেনেকা আপনি লাগা রাস্তা আপনি দেখাই দিয়ালা অ্যাকশন তো পাহরি কেনা দুসরা অ্যাকশন দে হুমাবো কিতিয়া বি নহমাবো ইম্পসিবল আছে itu impossible আছে আপনি নিজৰ ভাবনা কৰি চাবি আজিৰ পৰা ইতিয়া পৰা আমি খান নিজৰ লা অ্যাকশন তো কি কৰি কেনা আইছে ঈশ্বৰ লগতে সাৰেন্ডাৰ কৰিবি নীল ডাউন কৰিবি মাপ মাগিবি আৰু আমি খান লাগা ট্ৰেক তো আমি খান বিচাৰি লবি আমি খান লা ট্ৰেক তো ভাল ট্ৰেক তো কি আছে ইটো ট্ৰেক তো বিচাৰি লবি তো ইটো ট্ৰেক তো ফলো আজিৰ পৰা কৰা শুরু হবি অ্যাকশন তো কৰা শুরু হৈ যাবি আপনি লা জেনারেশন ইটো অ্যাকশন তো চাই কেনা তাইবি ইটো অ্যাকশন তো ফলো কৰিব আপনি গাইড আপনি লা গাইড না লাগে হলিবি আপনি লা অ্যাকশন হি লাগে চেঞ্জ কৰিবলৈ আপনি লা অ্যাকশন হি লাগে আপনি লা মৰমি লাগে না ইটো লাগি আছে আপনি তাইকে বুজাই দিবলে ইটো আছে কিমান মানুহ চাই কেনা আছে চলা নাম দি তাই লগতে আশিস কৰিবি আমি একলা পৰা নাপাৰিব ইটো আপনি লা বি কাম আছে আপনি লা মদত বেছি লাগি আছে আপনি পৰা লাইক কৰা লা বেছি লাগি আছে আপনি কমেন্ট কৰা লা বেছি লাগি আছে কিলে কলে ইটো মেসেজ তো আগে বাঢ়াই কেনা লৈ যাবলৈ লাগা মইলা এম তো ঈশ্বৰ লগা নাম উচা কৰি কেনা যাবলৈ আৰু একজন হলে বি একজন লগতে মদত কৰিবলৈ পাৰা লাগা মই ব্লেসিং তো ঈশ্বৰ লগত মাঙি আছে আজি দিন মই লগত একো নহয় হলে বি আহা দিনতে ঈশ্বৰৰ পৰা আৰু ব্লেসিং কৰি কেনা আহিব মন আছে ঈশ্বৰৰ লা পবিত্ৰ নামতে ঈশ্বৰৰ লা নাম তো আগে বাঢ়াই দিবলৈ কিলে কলে একটা worship কৰা মানুহ তাই মানুহ লগতে মদত কৰি কেনা ঈশ্বৰৰ লা নামতে ব্লেসিং তাই লগতে দি কেনা যাহাতো আপনি লগা ওপৰে ব্লেসিং আহিবলৈ আছে তো ইটোই মইলা এম আছে তো মইলা চ্যানেল তো লাইক কৰি দিবি আৰু সাবস্ক্রাইব বি কৰিবি বেল আইকন প্রেস কৰি নিউ আপডেট নিমিতে আৰু লগতে মানুহলৈ শেয়াৰ কৰিবি দে আপনি খান লগা প্ৰেজেন্স তো লাগি আছে দে আপনি খান ইটো ভিডিও তো আপনি লগতে হার্ট কৰিবলৈ নিমিতে নহয় মই লগতে হার্ট কৰি কেনে থাকিলে ঈশ্বৰৰ লা পবিত্ৰ নাম দি মই লগত মাফ কৰিবি আৰু নেক্সট ভিডিও লাষ্ট ভিডিও লা লিংক তো ইটো দি দিব আপনি খান চাই লবি ঈশ্বৰ লা নাম দে সালাম আৰু জয় মसीह আপনি খান খুশী শান্তি থাকিবে পাৰমেশ্বৰ লা নাম দে